আহিছোঁ ঘৰৰ পৰা তেনেকৈ আৰু হিৰঞ্জু আহিছে অলপ ওলাই যাওঁ বুলি ভাবিছোঁ চানডে যিহেতু আবেলি টাইমত অলপ ওলাই যাওঁ বুটযোৰ পিন্ধি আহিলোঁ আজি মানে একো পাত্তাই পোৱা নাই পটককৈ ব্ৰেকটোৱে টিপি পাইছোঁ ব্ৰেকটো বেছি প্ৰেছ কৰি গৈছে বহুত দিন বুটযোৰ পিন্ধা নাছিলোঁ বহুত দিনৰ পাছত বুটযোৰ পিন্ধি আহিছোঁ পুৰা টিপাই পোৱা নাই এই হাৱাজান পাই গ'লে আজি পুৰা ঠাণ্ডা হৈ আছে মানে চানডে হয় ন ৰ'দটো দি থাকিলে মানে এইটো পুৰা ক'লা পৰি যায় দেখি বেয়া লাগে মানে তো সেইকাৰণে চাৰ্টে পিন্ধি আহিলোঁ আজি আৰু হাতটো নহ'লে মোৰ বম ক'লা পৰি গৈছে ৰ'দত ঘূৰি পোৱা হয় তো সেইকাৰণে পুৰা ক'লা পৰি গৈছে হাতটো ঠিক আছে হাজাৰটো ভাল লাগে কিন্তু মই হাজাৰটা লগাব লাগিব লাহে লাহে পইচা পাতি নাইকিয়া হৈ গৈছে বাইকখনেতো বহুত খাই আছে মোৰ এই মাহটোতো বহুত খাই দিলে লাহে লাহে লগাব লাগিব হাজাৰটা লগাব লাগিব এডজাষ্টাৰ লগাব লাগিব চাওঁ কি হয় এটা এটাকে মডিফাই কৰি আছোঁ আৰু লাহে লাহে আজি বতৰটো মজা ৰ'দটো নাই আজি ইমানকৈ ড্ৰোনশ্বট ল'লে মজা আহিব আজি ফুটেজকেইটা ৰ'দটো নাথাকিলেই ভাল লাগে মানে ৰ'দটো থাকিলে মানে গৈও ভাল নালাগে ফুটেজ কেপচাৰ কৰিলেও ফুটেজবিলাক ভাল নাহে ৰ'দটো নাথাকিলেই ভাল লাগে আৰু ৰাস্তাটো বেয়া হৈ আছিলে বাৰু অলপ টাপলি চাপলি মাৰি ভাল কৰিলে লাষ্ট টাইম আহোঁতে পূৰা ৰাস্তাটো বেয়া হৈ আছিলে এতিয়া টাপলি মাৰি ঠিক কৰি দিলে বাৰু আজি ৰাস্তাটো পূৰা খালী খালী হৈ আছে ইমান ভিৰো নাই মানে আজি পূৰা এটা ঠাণ্ডা পৰিৱেশ মানে ৰ'দো নাই প্লাছ ভিৰো নাই পূৰা ঠাণ্ডা মানে এইটো এটা পেট্ৰল পাম্প খুলি আছে ভালেই হ'ব এটা পেট্ৰল পাম্প লাগে আজি ক'ত গৈ আছোঁ তো এইটো কোৱা হোৱাই নাই এতিয়ালৈকে আহি আছোঁ হয় গহপুৰ বাইপাছতে গৈ আছোঁ বাইপাছ হৈ যিটো হোলেঙি হয় অৰুণাচল সোমাই ৰাস্তাটো বহুত দিন যোৱা নাই তাতে গৈ ভাল লাগে তাতে যাওঁ এতিয়াতো 4টাই বাজিলে 3:50 এতিয়া অলপ দেৰি কৰি দিলে মানে অহা ইমানটো সময়ত মানে তাত পাব লাগিছিলে ইমানটো সময়ত ভিউটো মজা আহিলে হয় চাওঁ কিমান সময়ত পাওঁগৈ যিমান পাৰোঁতো টাইমটো কভাৰ কৰিবলৈ চাই আছোঁ ডিকে আজি পুৰা বুম বক্স লৈ একদম পুৰা আজি হিলাই দিম বুলি আহিছে ডিকে ভিউটো মজা লাগিছে মানে কিবা এটা ভাল লাগিছে মানে আজি এইটো ৰাস্তাটো বহুত আহিছোঁ বাট আজি কিবা এটা ভাল লাগিছে মানে বাইপাছ পালোঁহে বাৰু বাইপাছ নহয় একচুৱেলি হোলেঙি অভাৰব্ৰিজ হয় কোনফালে দি সোমাব সিহঁতি এইটো বন্ধ কৰি দিলে নেকি মেবি বন্ধ কৰি দিলে সিহঁতি আগেদি সোমাব নেকি অঁ নাই বন্ধ কৰা নাই আগেদি ৰাস্তা আছে বহুত দিন অহা নাই ন পাহৰি গৈছিলোঁ কেনি আছে ৰাস্তা এইটছ দেখি আজি চেক্সি লাগিছে কৈছোঁ ন আল্টিমেট ভিউ ড্ৰোন শ্বট মজা আহিব আহি পাই গ'লোঁ হোলেঙি অভাৰব্ৰিজ আৰু এইফালে হিৰঞ্জু আৰু দিকে আছে ভিউটো মানে আজি মজা লাগিছে পুৰা ৰ'দটো নাই ন আল্টিমেট আছে মানে তো ইয়াতে ড্ৰোন উৰাই মজা লাগিব এতিয়া আমি ড্ৰোন উৰাই লওঁ চাওঁ কেনেকুৱা ফুটেজখিনি আহে পোহৰ হৈ থাকোঁতে ড্ৰোনটো উৰাই লওঁ ড্ৰোন শ্বট লোৱা হৈ গ'ল অলপ যাওঁ অলপ আগত গৈ পেলাই দুটামান কৰোঁ ড্ৰোনখন এটি লোৱাৰ পৰা ড্ৰোন শ্বটে লৈ থকা হৈছে এখন কি হৈছে গাড়ী দাঙি আনিছে যে স্পীড লিমিট 80 অ'কে তো এইফালে এটা শ্বট লৈ আছোঁ মানে এইফালে ড্ৰোন উৰি আছে আৰু আমি এইফালে বাইক লৈ আহি আছোঁ ওলাই দিওঁ ইয়াতে মানে অলপ টাইম হৈ গ'ল ৰ'লো ফটো চটো মাৰিলোঁ ইয়াতে আজি থাকি মজা লাগিলে মানে ভিউকেইটা চেক্সি হয় মানে এইফালে গ্ৰীণ এইফালে ৰেল ষ্টেচন গহপুৰ ৰেল ষ্টেচন তো এইটো ৰ'দত মানে আহিলেতো পূৰা ফালিবই মন যায় আৰু বেয়া জোচ পাই যায় মানে এইটো ৰ'দত এই আমাৰ লগৰকেইটা মানে অহাই নাই এতিয়ালৈকে এই কুকুৰৰ পৰা মানে কুকুৰবিলাক মানে ঘপককৈ আহি যায় ভয় লাগি যায় মানে এইটো ৰাস্তাত মানে ফালি মজা লাগে আৰু বাকী এইফালে টলগেট বনি আছে মানে পূৰা এইফালে চেক বহি আছে কেইটা কৈ দিওঁ এডজাষ্ট ফালি নাহিবলৈ এডজাষ্টটো এয়া এডজাষ্টৰ চাউণ্ডটো মজা লাগে মানে পূৰা একটা ববিকৰ এটা লগাই থোৱা আছে উইথ বেণ্ড পাইপ চাল পৰে মানে চাউণ্ডটো এইফালৰ ভিউটো মজা লাগিছে পাহাৰটো ওচৰতে আছে ন গহপুৰত ইমান ভালকৈ নাহিব চাগে কিন্তু দেখি মজা লাগিছে পূৰা পাহাৰটো ওচৰতে আছে আৰু ছাইডত এইটো এনেকুৱা ৰাস্তা আৰু কি লাগে আৰু গধূলি সময় তাতে এণ্ড বাকী বিশ্বকৰ্মা পূজা কেনেকৈ গ'ল কমেণ্ট কৰি জনাবা মই কালি বিশ্বকৰ্মা পূজা বুলি মানে ভিডিঅ' এটা বনাইছিলোঁ বাট ভিডিঅ'টো কণ্টিনিউ কৰা নহ'ল ৰাজ কৰাই পাই গ'লোহি ঠিকে চাউণ্ডটো কিন্তু মানে গুলি লাগে দেই শুনি এতিয়া যাওঁতে মই ডিকে বাইকখন চলাম আৰু চাম এডজাষ্টৰ চাউণ্ডটো কেনেকুৱা আহে মানে মই যদি লগাওঁ কেনেকুৱা আহিব গহপুৰত ক্লিপখিনি তো আহি পাই গ'লোঁ অৰুণাচলে এই গেটখন পাৰ হ'লেই সোমাই যাওঁ আমি অৰুণাচল আৰু এইখন আছাম হয় তো আছাম আৰু অৰুণাচলৰ বৰ্ডাৰ পাই গ'লোহি আহি ইয়াতে এতিয়া অলপ ৰৈ মেলি ঘৰত যাব লাগে আৰু
लाइक कीजिए, सब्सक्राइब कीजिए, बी असम घंटी लोग बजा दिए। हाँ, हाँ। बीएस असम। हाँ हाँ बोला আৰু এডজাষ্ট চলাই চাওঁ ইয়াৰ এডজাষ্টত ফিল্ডটো লৈ লওঁ আহি থাকা দেই এতিয়া ওলাই দিলোঁ ৰাজগড়ৰ পৰা আৰু এতিয়া ঘৰত যাব লাগে আৰু হা তোমাক দিলোঁ ন তোমাক দিলোঁ নহয় আমাৰ লগত এটা কেছ হৈ গ'ল ইহঁতি মেমৰি কাৰ্ডটো এৰি থৈ গুচি আহিলে নাই আৰু আকৌ উভতি যাবলগীয়া হৈছে ৰাজগড় এইটো মেমৰিটো পোৱা হৈ গ'ল লগৰকেইটা অলপ আগবাঢ়ি গ'ল মই অলপ ৰখিছিলোঁ মেমৰি কাৰ্ডটো ফাইনেলি পালোগৈ য'ত আমি গৈছিলোঁ তাতে থাকি আহিছিলে এতিয়া যাব লাগে আৰু ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ যদি ভিডিঅ'টো ভাল পালে তোমালোকে জানাই ন কি কৰিব লাগে তো সেইখিনি কৈ দিবা তো বাই বাই গাইছ নেক্সট ভিডিঅ'ত আকৌ লগ পাম তো বাই বাই